বন্ধু বান্ধৱীসকল, হাই স্কুল টেট উত্তীৰ্ণসকলৰ ভেৰিফিকেশ্যনৰ ডেটটো প্ৰকাশ পাইছে। যিসকলে গ্ৰেজুৱেট টিচাৰ পদৰ বাবে আবেদন কৰিছিল সেইসকলৰ ভেৰিফিকেশ্যন ডেটটো প্ৰকাশ পাইছে। চাওক আজিৰ এই ভিডিঅ'টোত। ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন আসামৰ ফালৰ পৰা প্ৰকাশ হৈছে এইখন নটিফিকেশ্যন। ডেট হৈছে 3 ডিচেম্বৰ 2021, য'ত উল্লেখ কৰিছে গ্ৰেজুৱেট টিচাৰ সংস্কৃত, গ্ৰেজুৱেট টিচাৰ আৰ্টছ চায়েন্স হিন্দী, আসামিজ লেংগুৱেজ টিচাৰ ইন ৰেছপন্স টু দ্য এডভাৰটাইজমেণ্ট ডেটেড 25 ফেব্ৰুৱাৰী 2021 আৰু 15 ছেপ্টেম্বৰ 2021 তাৰিখে যিখন এডভাৰটাইজমেণ্ট ওলাইছিল তাৰ এগেইনষ্টত যিহেতু ভেৰিফিকেশ্যন কৰিব লগা বাকী আছিল সেইটোৰ ডেটসমূহ প্ৰকাশ পাইছে। গ্ৰেজুৱেট টিচাৰ সংস্কৃত, গ্ৰেজুৱেট টিচাৰ আৰ্টছ চায়েন্স হিন্দী, আসামিজ লেংগুৱেজ টিচাৰৰ ফিজিকেল ভেৰিফিকেশ্যন হ'ব 10, 13, 14, 15, 16 আৰু 17 ডিচেম্বৰ। ডিষ্ট্ৰিক্টকেইটা আপোনালোকে চাই ল'ব। ছেইম তেনেদৰে গ্ৰেজুৱেট টিচাৰ সংস্কৃত, গ্ৰেজুৱেট টিচাৰ আৰ্টছ চায়েন্স হিন্দী, আসামিজ লেংগুৱেজ টিচাৰৰ 18 ডিচেম্বৰ 20 ডিচেম্বৰ 21 22 23 আৰু 27 ডিচেম্বৰ ডিষ্ট্ৰিক্টকেইটা চাই ল'ব আপোনালোকে। লাষ্টত গ্ৰেজুৱেট টিচাৰ সংস্কৃত, আৰ্টছ চায়েন্স হিন্দী, আসামিজ লেংগুৱেজ টিচাৰৰ 28, 29, 30 ডিচেম্বৰ কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি, তাৰমানে উজনি, নামনি আৰু বৰাকভেলী তেনেকুৱাকৈ ভাগ কৰি দিছে। এইবাৰ সুবিধা হ'ব সকলোৰে ভেৰিফিকেশ্যন কৰোঁতে। একেবাৰে শেষত উল্লেখ কৰিছে দ্য ডিষ্ট্ৰিক্ট ৱাইজ ডাটা ৱাইজ ইউনিক নম্বৰ ৱাইজ শ্বাডেল শ্বয়িং ভেনুজ ফৰ ভেৰিফিকেশ্যন অফ ডকুমেণ্টছ ইন ৰেচপেক্ট অফ দ্য কেণ্ডিডেটছ গ্ৰেজুৱেট টিচাৰ আৰ্টছ চায়েন্স হিন্দী উইল বি এভেইলেবল ফ্ৰম ইভিনিং অফ 8 ডিচেম্বৰ 2021। ৱেবছাইটটো দিয়া আছে, আপোনালোকে চাই ল'ব। অৰ্থাৎ ডিষ্ট্ৰিক্ট ৱাইজ, ডাটা ৱাইজ আৰু ইউনিক নম্বৰ ৱাইজ গোটেইখিনি ভালকৈ ডিটেইলছ প্ৰকাশ পাব 8 ডিচেম্বৰ 2021 তাৰিখে আবেলি। ৱেবছাইটটো আপোনালোকে চাই ল'ব www.madhyamik.assam.gov.in। এই ৱেবছাইটটো ভিজিট কৰিলে আপোনালোকে ফুল্লি ডিটেইলছখিনি গম পাই যাব। আজিৰ ভিডিঅ'টো চিলিমানে। যদি ভিডিঅ'টো চাই ভাল পাইছে ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।